আপোনালোকে ইউটিউবত ভিডিও কেনেকৈ আপলোড কৰে জানিব বিচাৰে নেকি যদি বিচাৰে ভিডিওটো সম্পূৰ্ণলৈকে চাই থাকিব ভিডিও ইউটিউবত ভিডিও আপলোড কৰিবৰ কাৰণে কি কৰিব লাগে কেনেকৈ ভিডিওটো বনাব ভিডিওটো কেনেকৈ আপলোড কৰিব টাইটেল কি দিব ডেসক্ৰিপচন কি লিখিব টেক্সট কি লগাব সো সকলোবিলাক আপোনালোকে সেটিংস জানিবৰ কাৰণে ভিডিওটো সম্পূৰ্ণলৈকে চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম হৈছে নয়ন জ্যোতি হাতী বৰুৱা আপোনালোকে চাই আছে টেকনিক্যাল নয়ন ইউটিউব চেনেল সো আজি মই আপোনালোকক শিকাম স্টেপ বাই স্টেপ মই শিকাই যাম আজি মই আপোনালোকক শিকাম এটা গুগল একাউণ্ট কৰিবৰ কাৰণে সো ইউটিউবত ভিডিও আপলোড কৰিবৰ কাৰণে আপোনালোকে এটা গুগল একাউণ্ট লাগিব আৰু যেটো আপোনালোকে গুগল একাউণ্ট খুলিব হেতু আপোনালোকৰ 18 বছৰতকৈ ওপৰত হ'ব লাগিব সো মই আপোনালোকক এতিয়া স্ক্ৰিনত গৈ পেলাই মই আপোনালোকক এটা আপোনালোকৰ এটা গুগল একাউণ্ট খুলি পেলাই আপোনালোকক মই দেখুৱাম সো আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব আৰু যদি ভিডিওটো চাই ভাল লাগে তেনেহলে চেনেলটো এটা লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ ভিডিওটো চাই বন্ধুসকল এতিয়া প্ৰথমতে আপোনালোকে উলিয়াব লাগিব গুগল ওপেন কৰিব লাগিব গুগল ওপেন কৰাৰ লগতে আপোনালোকে ক্লিক কৰিব লাগিব ইয়া ওপৰত দেখিব ওপৰত এটা লগো দেখিছে সো তাত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগতে তলত আহিব লাগিব তলত আপোনালোকে দেখিছে এডেড আনাদাৰ একাউণ্ট সো এডেড আনাদাৰ একাউণ্ট আপোনালোকে সিলেক্ট কৰিব সো সিলেক্ট কৰাৰ লগতে আপোনালোকৰ ইয়াত অলপ টাইম ল'ব মই ইয়াত লক কৰি থোৱা আছে সো ইয়াত গুগলত ক্লিক কৰিব গুগলত ক্লিক কৰাৰ লগতে আপোনালোকে এটা গেটিং ল'ব এটি চেকিং কৰিব সো চেক কৰাৰ লগতে সকলোবিলাক হৈ যোৱাৰ লগে লগে অলপ সময় ল'ব সো অলপ সময় ল'ব সো ইয়াত আহি গ'ল আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব লাগিব সো ফৰ মাই সেলফ আৰু টু মাই বিজনেছ ফৰ মাই সেলফ আপোনালোকে ক্লিক কৰিব লাগিব সো আপোনালোকে ইয়াত ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম সিলেক্ট কৰিব লাগিব ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম সিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ইয়াত ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম সিলেক্ট কৰিব মই ইয়াত লিখি লৈছোঁ সো মোৰ নাম নয়ন জ্যোতি হাতী বৰুৱা সৰি নয়ন জ্যোতি ইয়াত কাট খাব তলত লাষ্ট নেম দিব লাগিব বন্ধু বান্ধৱীসকল মই ইয়াতে লিখি ললোঁ নয়ন জ্যোতি হাতী বৰুৱা 5 সো নেক্সট কৰিব নেক্সটত ক্লিক কৰাৰ লগতে আপোনালোকে ইয়াত সিলেক্ট কৰিব আপোনাৰ ডেট অফ বাৰ্থ সিলেক্ট কৰিব আৰু এটা কথা মনত ৰাখিব ডেট অফ বাৰ্থ আপোনালোকে সিলেক্ট কৰোঁতে আপোনালোকৰ 18 বছৰতকৈ ওপৰ হ'ব লাগিব তেতিয়া ইউটিউবে লয় সো নহ'লে নল'ব তাৰপিছত আপোনালোকে জেন্ডাৰ সিলেক্ট কৰিব আপোনালোকে জেন্ডাৰ সিলেক্ট কৰিব মই হৈছোঁ মেল সো মই মেল ক্লিক কৰিব তাৰপিছত নেক্সট ক্লিক কৰিব তলত নেক্সট আছে নেক্সট ক্লিক কৰিব সো আপোনালোকৰ ইয়াত আপোনালোকৰ ওলাই আছে হাতী বৰুৱা নয়ন জ্যোতি 32 সো আপোনালোকৰ এনেকৈ আপোনালোকৰ দেখুৱাব সো মই ক্লিক কৰিছোঁ ওপৰটো তাৰপিছত আপোনালোকে ক্লিক কৰিব নেক্সট ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগতে আপোনালোকে আহি যাব ইয়াত পাছপোৰ্ট সো ইয়াত পাছপোৰ্টটো আপোনালোকে ক্লিক কৰিব পাছপোৰ্ট এটা হেৰি হ'ব সো পাছপোৰ্টটো আপোনালোকে চাই ল'ব পাছপোৰ্ট এটা আপোনালোকে ক্ৰিয়েট কৰি ল'ব এটা সেই পাছপোৰ্টটো আপোনালোকে এখন বহীত লিখি পেলাই থৈ দিব যাতে এইটো পাছপোৰ্ট মনত থাকে তাৰপিছত নেক্সট কৰিব নেক্সট কৰাৰ লগতে ইয়েছ আই এম বুলি ক্লিক কৰিব একেবাৰে তলত আহি পেলাই ইয়েছ আই এম ক্লিক কৰিব ক্লিক কৰাৰ লগতে এইটো আপোনালোকৰ হৈ গ'ল তাৰপিছত নেক্সট কৰিব নেক্সটত ক্লিক কৰিব তাৰপিছত তলত আহি পেলাই আই এগ্ৰি ক্লিক কৰিব আই এগ্ৰি ক্লিক কৰাৰ লগে লগে গেটিং একাউণ্ট হৈ আছে সো এতিয়া আপোনালোকৰ ইয়াতে আপোনালোকৰ এটা ইউটিউব মানে আপোনালোকৰ এইটো ওপেন হৈ যাব হৈ গ'ল আপোনালোকৰ এইটো ওপেন হৈ যোৱাৰ লগে লগে বাস ইয়াত ওপেন হৈ গ'ল সো আপোনালোকৰ মই দেখুৱাই আছোঁ আপোনালোকক মই এইটো ক্লিক হোৱা নাই অকণচোন 1 মিনিট ৱেইট কৰিব সো আপোনালোকৰ লগত দেখুৱাব এইটোত একেবাৰে তলত দেখিছে যে নয়ন জ্যোতি হাতী বৰুৱা সো এইটো মোৰ একাউণ্ট সো ইয়াত এইটো হৈছে এতিয়া বনোৱা নতুন একাউণ্টটো আপোনালোকৰ তেনেকৈ দেখুৱাব এতিয়া আপোনালোকে জানিব পাৰিলে যে ইউটিউবত ভিডিও আপলোড কৰিবৰ কাৰণে এটা গুগল একাউণ্ট লাগে সো মই এতিয়া আপোনালোকক ভিডিও মানে গুগল একাউণ্টটো কেনেকৈ বনাই আপোনালোকক এইটো ডিটেইলছ দেখুৱাই দিলোঁ সো আপোনালোকক এতিয়া আপোনালোকৰ নেক্সট ভিডিঅ'ত জনাম যে ইউটিউবত গুগল একাউণ্টটোৰ লগত কেনেকৈ কি কৰিব লাগিব কোনবিলাক সেটিংস কৰিব লাগিব কি কৰিলে হ'ব ভিউজটো আহিব বা কি কৰিব লাগিব কি কৰিব নালাগে সকলোবিলাক তথ্য মই আপোনালোকক নেক্সট ভিডিঅ'ত জনাম সো আপোনালোকে গোটেইবিলাক ভিডিওটো সম্পূৰ্ণলৈকে চাই থাকিব আৰু যদি ভিডিওটো চাই ভাল লাগিলে তেনেহলে এটা লাইক কৰি দিব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেনেহলে সাবস্ক্ৰাইব কৰি দিব সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ।